আমার বীর লাচিত দেখত কই মুমাই ডাঙৰ নহয় বুলি লিখা আছে তাত কেন কছাই কাৰণ বলে চাহ পানী আছে ভালে আছে অ ভাল এই দীপন দা এটা দৌৰ মাৰিব ঐক্য আৰু হততা 200 কিলোমিটাৰ দৌৰ এই দুলিয়াজান আহিছোঁ গধূলি ৰাতিয়ে হৈ গ'ল এই কাম এটা আছিলে তো কাইলৈ আমি যোৰহাট গৈ আছোঁ হেল্ল' নমস্কাৰ এতিয়া গৈ আছোঁ আমি যোৰহাট লগত ভাগক আৰু বিশেষ এটা কামত গৈ আছোঁ আপোনালোকক জনাম অলপ পাছতে এইখন চিনি পাইছে দলংখন এই পৰিগাঁৱেদি সোমাই দিলোঁ আমি এইফালেদি হৈ নামৰূপ হৈ যাম নামৰূপ যোৰহাট হৈ পিনে যাম আগতে গৈছোঁ চিপিলাৰ লগত আমাৰ গোটেই ভাৰতবৰ্ষৰ গ্ৰেণ্ড মাষ্টাৰ মোৰ ছাৰ ৰাকেশ ছাৰক লগ কৰিবলৈ গৈ আছোঁ এই এ পি এললৈকে পালোহি এ পি এলৰ যে ভিডিঅ' কৰিছিলোঁ যে ইয়াত নামঘৰত হৈছিলে ভাওনা এই এ পি এল পালোহি এ পি এলৰ ফালে কৈছে দিল্লী ঘাট হৈ যাম আজি মোৰ দেখিছে মোৰ স্পৰ্ট ড্ৰাইভ কিবা স্পৰ্ট ড্ৰাইভত গৈছা ন চাউণ্ডটো দিয়ে নে নিদিয়ে চাবলৈ দিছোঁ এয়া বহাত পাইছোঁহি আৰু থাকি এই দিল্লী ঘাট পাৰ হৈ আহিলোঁ আমি এই ৰাস্তাটো বহুত ধুনীয়া লাগিছে কাৰণে অকণমান দেখুৱাই দিছোঁ পাহাৰ এইফালে পাহাৰ এইফালে এইফালে পাহাৰ আছে এই বস্তু এটা দেখিলোঁ কাৰণে আপোনালোকক দেখাই দিওঁ বুলি ভাবিলোঁ ঔটেঙা ভোট জলকীয়া দেখিছে ঔটেঙা আচাৰ ভোট জলকীয়াৰ লগত গোন্ধ মাৰি আছে ভোট জলকীয়া আৰু এইফালে খাই আছোঁ পৰঠা এইখন টাউন এখন পাইছোঁহি মষ্ট প্ৰবেবলি সোণাৰী হয় সোণাৰী তো সোণাৰী টাউন পালোহি এইটো কি বুলি কয় জানো গড়মূৰ চাৰিআলি নেকি গড়মূৰ চাৰিআলি এই গাহৰি মাংস বুজায় ৱেলকাম টু শিৱসাগৰ ৱেলকাম টু শিৱসাগৰ ডিষ্ট্ৰিক্ট লিখা আছে এইফালে বৰ্ডখনত এই হেমলগুৰি পালোহি শিৱসাগৰ যোৱা টাউন যোৱা ন এইফালে আমি নাজিৰা হৈ যাম এতিয়া শিমলুগুৰি টাউনেই হয় এই নাজিৰা সিমান পটককৈ সোমাই গ'লো যে শিমলুগুৰিৰ পৰা নাজিৰা সোমাবলৈ বেছি দিন নালাগিলে নালাগে সেইডোখৰ বাঁহফালে সোমাই সেইটো টাউন ৰোড পায় নাজিৰা 1965ত এষ্টাব্লিছ কিবা এটা হয় নাজিৰা পাই গ'লো দেখোন একেবাৰে ওচৰতে শিমলুগুৰিৰ পৰা নাজিৰা একেবাৰে মানে ডিঙিটো মেলিলে দেখিবা ৰেলৱে ক্ৰছিং এটা পাইছোঁহি আমগুৰি নামটি আলি পালোহি নামটি আলি কৰিয়নি 30 কিলোমিটাৰ জাজি 5 কিলোমিটাৰ তুলি 27 কিলোমিটাৰ মৰিয়নি ফালে গৈ আছোঁ চেলেংহাট টি ষ্টেট ইয়াতে আগতে এখন খেল হৈছিলে দাহঁতৰ ঘৰ আছে চেলেংহাটত কলিয়াপানী তিনিআলি কলিয়াপানী তিনিআলি পালোহি বাওঁফালে সোমাই দিছোঁ এই মানুহ এটা সুধি লওঁ এই দোকানীখন আছে ফল মূলৰ দোকান যে আছে দীপন ছাৰৰ ঘৰ চিনি পায় আগত আছে এই ভাইটি এটা চিনি পায় এই বল হা এই ফল মূলৰ দোকানটো আগলৈ আছে বুলি কৈছে বাগান চেলেংঘাট দীপনদাৰ ঘৰলৈ আহিছোঁ তাৰপৰা সোমাই যাওঁ ঠিক ঠিক আছে থেংক ইউ থেংক ইউ অঁ না আগবঢ়া নাই ঠিকে আছে ঠিকে আছে ঠিকে আছে নাই বাৰু আগবঢ়া মই আপোনালোকৰ গলিটোত সোমাইছোঁ নতুন ঘৰটো আপুনি কোনটো ঘৰত আছে পুৰণা ঘৰটোত নতুন ঘৰটো নাই নেকি আজিকালি অঁ আগৰ ঘৰটো মানে সেই সেই পুৰণা ঘৰটোত গুচি গ'লে নতুন ঘৰত কোন আছে ঠিক আছে ঠিক আছে অঁ অঁ হ'ব হ'ব এই দীপন দাৰ ঘৰটো এতিয়া ইয়াত নাথাকে এতিয়া আগত আছে বাগানৰ পৰাতে এইটো ঘৰ বনাই আছে দীপন দাৰ ভাগে আগতে ইয়াতে আহিছোঁ এইটো ৰাস্তা নেকি দীপন দা গুলি পাই গ'লোহি সেইটো ওলাই আছে দীপন দা এইজন বাগান এৰিয়াত সোমাইছোঁ এতিয়া এইবোৰ বাগানৰ
Aru Diponda amal kok jam beli. Bhai dia ada ase, file. Bhai dia mana ya bago bayi sih amal kok. To, jaya jadi bolo. Jangan. Selengkap mulai sudah Diponda amal kok mulai sih. Diponda. Aami selengkap itu kenal deh. Kau tuh deh asli phone dia jadi mau dipakai di foto. Ini kau tuh kau. Itu mana? Diponda. Itu kau tuh. Aami ada asli. Ati ada kelis sih. Ati aku boleh asli. Aru kalau aru dah kalau foto tu selo. Nokosai, bodoh dulu agak deh, banyak besar. Nokosai paham he? Nokosai kira sekolah pun paham kalau. Nokosai, aji pa banyak besar agak deh 2005, 4 malah te, 5, 6, 10 agak deh. Hamar bil asit. Dekat koi mumai dengar nokosai bil lirah sedat. Nokosai. Besar mau tak koi file aisyu, pak tu aku thari sorang koi disu. Igulah katot. Kita camp koi sedat. Korat, misal skem, tarpa, yang lain silo, ah, buat yang ahmad, tadi khusus jatuh. Gibon, hulung, par, gibon, poinno, panio, poinno, ini bila dikisahno, itu saya dia se, itu saya dia bagan, itu gibon par, hari zaman media, ponda si ponat, bodoh dah, mati, jadi dah, gotik khusus, kami homebrewna, se, ama homebrewna, se, di ponda, se, aru, mana, kerana tu kiyol, pertama gang, jantai, koi se, tekhede, se. Mana hotat, gor, pro tingkat putih, gosis apa tamu gosis apa pun, dekator bagi betul hasil, aruhe betul, dekator matiye dekisil, aruhe dekha besar mana tadi pun ada, dekator sebulan, dua besar tuh ikut kantin hasilnya mana, dikuna? Dua besar tuh. Ini mah guna buat apa? Pasti dekipun lah mana gos gosan yang lapun, mukulah. Abu dah nampun lagi. Dekator nampun lagi, gos gosan ini, gosor, gos bond tuh, tamu gosan cepat besar, thanya besi gosor, ini Terus jual sih dah. Sudah. Ibu, apa mungkin stesen asal? Mungkin lele, bihak ke, apa lekat train atau hilang mungkin apa bu? Jual apa mungkin lekat train? Mungkin hilang apa? Nagaland door deh. Nagaland, Manipur, Manipur, Sudah jangan juga boleh tu. Ia mau bazar, mungkin bazar. Lepas itu, apa kau mana? Ya, Nagaland pernah bazar tu dah. Mungkin hostel pun ada kan, Manipur lama leh ya. Mana di mana? Kebetulan LGT tuh sampai sini. Nah, ubi jalan tu kan ubi. Ubi jalan tu. Aduh, mangkosan kalau lagi kekasi lah. Besi besi. Eh, nama aku ni belum jadi. 5 kilo, 2 kilo ni kelu. Ya, agak pati dapur fati kese. Mana di dapur fati kese? Ia file mana Johat? Ia file Johat. Ia file di dapur. Ia duga hol sinama sinama lah. Oh, kompas kompas. Ia sudah lisu bayi lodo rumah di media kami. Ia file short apa na? Agak file file kon potong. Ia file kon kon tiok lagi ni kebelah. Oh, kon. Society, lihat sih. Enak ada society itu obinah satu rumah sih. Johatot, rumahnya gorah lo.
এই বনাই থাকোতে আহিছিল তার বিয়া সময়ত এই মানে এনেকুৱা ধৰণৰ আৰু এনেকুৱা জেগাতে আছে মানে বহুত বছৰ আগতে অহাটো তাৰ বিয়া সময়তে এইটো এটা এইটো ক্লাবৱে গ্ৰেণ্ড গ্ৰাণ্ড এইটো এটা হেৰিয়ে কিবা এটা হয় ঢেৰ চচাইটি বনি গ'ল আজিকালি ইয়াত ক'ত আছা এই যোৰহাট আহিছিলোঁ তোমালোকৰ আহি ফ্লেটটোৰ নাম কি আছিলে ন অভাৰব্ৰিজৰ ওচৰত পালোহি অভাৰব্ৰিজ এতিয়া ছাৰৰ তাত পামহি মই লগৰ এজনলৈ ফোন কৰিলোঁ ৱেষ্ট বেংগলত আছে ঘৰ ইয়াতে ফ্লেট এতিয়া যাওঁ যাব যদি টাইম পাওঁ সোমাই যাম এপাক ইয়াৰ পৰা চিঙৰা কিবা কিবি লৈ লৈছে দীপনদা অকলে খাব এতিয়া অকলে খাবনে আমাৰ ভাইটিয়ে লৈ দিছে পোহৰ লাগে খুব গোটা দিছে এইটো ছাৰ ছাৰ তাৰ পৰা ওলালোঁ আমাৰ ঋতুৰাজ দা আহি পালেহি ইয়াত তো আমি এতিয়া যাওঁগৈ এই আপোনাৰ শুভেচ্ছা থাকিল ছাৰে শুভেচ্ছা দিছে চেনী খাবলৈ মানা কৰিছে দূৰত হয় নাই ছাৰৰ লগত কথা পাতিলোঁ বাইদেউৰ লগত কথা পাতিলোঁ বহুত দিনত লগ পালোঁ ভাল লাগিল আৰু আগতে যোনটো আছিল এইটো স্মাৰ্ট বজাৰ এই ৰাস্তাটো ভাল লাগে যোৰহাটত এটা পৰিৱৰ্তন দেখিছোঁ এই আগত চাব গোটেইবোৰ হেলমেট পিন্ধিছে এইবোৰ হেলমেট দুটা দুটা হেলমেট কিন্তু কেইবছৰমান আগতে যোৰহাট আহিলে মানে কোনো হেলমেট পিন্ধা নেদেখোঁ এইবাৰ এইটো পৰিৱৰ্তন দেখিছোঁ মানে হেলমেট প্ৰত্যেকেই পিন্ধিছে এইফালে হেলমেট এইফালে হেলমেট না ছাৰৰ ওচৰত মানে পৰামৰ্শ কেইটাৰ কাৰণে মানে কি হ'ল লাগেও মানে এতিয়া মিঠা কথাটো গম পোৱা নাছিলোঁ আৰু এতিয়া গম পালোঁ যে মিঠা খাবই নালাগে আৰু কিছুমানে যে মিঠা খুৱাই দিব হয় নাই ধাবা এখনত সোমাইছোঁ কিবা এটা খাই লওঁ ভাল লাগিলে দেখিলোঁ জাজি আহিছোঁ এইটো হ'ল জাজি ধাবাত নীলকণ্ঠৰ এটা ব্ৰাঞ্চ ভাত ধুনীয়াকৈ দিছে ভাল লাগিছে খাই কেনেকুৱা লাগে আপোনালোকক জনাবলৈ নাই খাই ল'ম গাহৰি জোল আহিম বুলি কৈছে আহি লওক পোহৰ ধাবা গাহৰ আহি গ'ল পৰ্ক এইটো হৈ গ'ল কমপ্লিট হৈছে এতিয়া খাই লওঁ দেই এইফালে ৰুটি খাইছে।